এনে হ'ব ৰাম মন্দিৰৰ গৰ্ভগৃহ। দেশৰ লাখ লাখ ভক্তই এই মুহূৰ্তত 22 জানুৱাৰীলৈকে অৰ্থাৎ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ সেই দিনটোলৈকে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছে। তাৰ মাজতে পোনপ্ৰথমবাৰৰ বাবে কেইখনমান ছবি আহিছে পোহৰলৈ আৰু সেই ছবিকেইখনে দাঙি ধৰিছে ৰাম মন্দিৰৰ ভিতৰ ভাগ, ৰাম মন্দিৰৰ গৰ্ভগৃহ, য'ত ৰামলাল্লাৰ মূৰ্তি স্থাপন কৰা হ'ব। সেই ভিতৰৰ ভাগ কেনেকুৱা এই মুহূৰ্তত আপোনালোকক কেইখনমান আলোকচিত্ৰ দেখুৱাইছোঁ। এই আলোকচিত্ৰ কেইখনেই হৈছে ৰাম মন্দিৰৰ গৰ্ভগৃহৰ দৃশ্য। শ্ৰীৰাম জন্মভূমি তীৰ্থক্ষেত্ৰ ন্যাসে যি ধৰণে 22 জানুৱাৰী প্ৰাণ প্ৰতিষ্ঠাৰ দিনটোৰ বাবে সকলোখিনি যা যোগাৰ অব্যাহত ৰাখিছে, প্ৰতিষ্ঠাৰ বা প্ৰাণ প্ৰতিষ্ঠাৰ সেই দিনটোলৈকে সকলোখিনি প্ৰস্তুতি চলি আছে, সেই সময়তে ৰাম মন্দিৰ ন্যাসৰ সচিবগৰাকীয়ে কেইখনমান ফটো তেওঁৰ একাউণ্টৰ জৰিয়তে, তেওঁৰ ছ'চিয়েল মিডিয়া হেণ্ডেলৰ জৰিয়তে প্ৰকাশ কৰিছে। চম্পত ৰায়ে প্ৰকাশ কৰা ছবি এইকেইখন, আৰু ইয়াত দেখা গৈছে ৰাম মন্দিৰৰ গৰ্ভগৃহ। ৰাম মন্দিৰ কেনেকুৱা হ'ব, অধীৰ আগ্ৰহেৰে সকলোৱে সেই দিনটোৰ বাবে বাট চাই থকাৰ মাজতে ৰাম মন্দিৰ ন্যাসে ৰাম মন্দিৰৰ কেইখনমান আলোকচিত্ৰ এক্সত উপলব্ধ কৰোৱায়। এইকেইখন ছবি প্ৰকাশ কৰাৰ লগতে ন্যাসৰ সচিব চম্পত ৰায় তেওঁ উল্লেখ কৰিছে কেইটামান কথা, যে এয়াই প্ৰভু শ্ৰী ৰামলল্লাৰ গৰ্ভগৃহৰ, মন্দিৰৰ গৰ্ভগৃহৰ কাম প্ৰায় সম্পূৰ্ণ হৈছে। লাইটিং ফিটিঙৰ কামো ইতিমধ্যে সম্পন্ন হৈছে। মুঠৰ ওপৰত এক আটক ধুনীয়া ছবি, এক আটক ধুনীয়া গৰ্ভগৃহ সাজু হৈছে। তিনিটা বেলেগ বেলেগ স্থানত শ্ৰীৰামৰ শিশু অৱতাৰ ৰামলল্লাৰ যি মূৰ্তি এই গৰ্ভগৃহত যি স্থাপন কৰা হ'ব সেয়া প্ৰস্তুত কৰি থকা হৈছে আৰু কাম প্ৰায় 90% হৈ গৈছে। আৰু যিসকল আলহী, যিসকল অতিথিক নিমন্ত্ৰণ কৰা হ'ব 22 জানুৱাৰী 2024ৰ সেই প্ৰাণ প্ৰতিষ্ঠাৰ দিনটোৰ বাবে, সেই তালিকাও ইতিমধ্যে প্ৰকাশ কৰা হৈছে। সেই তালিকাও হৈছে সাজু। 7000 VIP VVIPৰ সেই তালিকাখনত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৰা আৰম্ভ কৰি ৰাজনৈতিক ক্ষেত্ৰৰ বিভিন্নজন ব্যক্তিৰ পৰা আৰম্ভ কৰি খেল জগতৰ বিৰাট কোহলি, শচীন তেণ্ডুলকাৰৰ পৰা আৰম্ভ কৰি বিভিন্নজন ব্যৱসায়িক ক্ষেত্ৰৰ সৈতে জড়িত হৈ থকা ব্যক্তি, বলিউডৰ অমিতাভ বচ্চনৰ পৰা আৰম্ভ কৰি বলিউডৰ আন আন তাৰকাসকলক, মুঠৰ ওপৰত তাৰকাৰ এখন দীঘলীয়া তালিকা প্ৰস্তুত ইতিমধ্যে হৈছে। এই 3000 VIP VVIPৰ তালিকাখনৰ উপৰিও বাকী যি 7000 আমন্ত্ৰিত অতিথি, ইয়াৰ ভিতৰত আছে বিভিন্ন দেশৰ প্ৰান্তৰ সাধু সন্ন্যাসীসকল। তেওঁলোকক বিশেষ সেই প্ৰাণ প্ৰতিষ্ঠাৰ দিনটোৰ বাবে আমন্ত্ৰণ কৰা হৈছে ৰাম জন্মভূমিলৈ, অযোধ্যালৈ। 22 জানুৱাৰীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নিজেই প্ৰাণ প্ৰতিষ্ঠাত তেওঁ উপস্থিত থাকিব আৰু 16 জানুৱাৰীৰ দিনটোত লক্ষ্মীকান্ত দীক্ষিত তেওঁ বৈদিক ৰীতি নীতিৰে এই গোটেই প্ৰক্ৰিয়া, গোটেই পৰ্বটোৰ আৰম্ভণি কৰিব। আৰু দেশৰ বিভিন্ন প্ৰান্তৰৰ পৰা যি ভক্তসকল যাব তেওঁলোকৰ থকা খোৱাৰ পৰা আৰম্ভ কৰি এই গোটেইখিনি যা যোগাৰ কৰি থকা হৈছে। ইয়াৰ মাজতে আপোনালোকক কেইটামান বিশেষ দৃশ্য দেখুৱাবলৈ বিচাৰিছোঁ। এয়া হৈছে সূৰ্যস্তম্ভ। সূৰ্যস্তম্ভ যি স্তম্ভই এই মুহূৰ্তত এক বিশেষ চৰ্চাও লাভ কৰিছে, যি প্ৰতিষ্ঠা কৰা হ'ব ৰাম মন্দিৰৰ কাষতে। এক প্ৰকাৰ ত্ৰেতা যুগৰ সেই অযোধ্যাখনৰ যেন প্ৰতিফলন ঘটিবলৈ গৈ আছে 22 জানুৱাৰীৰ সেই সময়ছোৱাখিনিত, প্ৰাণ প্ৰতিষ্ঠাৰ সেই সময়ছোৱাখিনিত। এই সূৰ্যস্তম্ভবোৰ 9 মিটাৰ ওখ আৰু এই সূৰ্যস্তম্ভ স্থাপন কৰা হ'ব ধৰ্মপথত। পৰৱৰ্তী সময়ছোৱাত এই ধৰ্মপথেৰে আগবাঢ়িব দৰ্শনাৰ্থী বা প্ৰতিগৰাকী ভক্ত ৰাম মন্দিৰলৈ। প্ৰায় 40 তেনেকুৱা সূৰ্যস্তম্ভ স্থাপন কৰা হ'ব মুঠৰ ওপৰত, যি পথ, যি পথেৰে সকলো আগবাঢ়িব ৰাম মন্দিৰলৈকে বা ৰাম মন্দিৰলৈ যোৱা, সেই পথছোৱা অতি সুন্দৰ ধৰণে সজাই পৰাই তুলিবলৈ বা বিভিন্ন ধৰণেৰে জাকত জিলিকা কৰি তুলিবলৈ সকলোখিনি প্ৰস্তুতি তাত দেখা গৈছে। নিৰ্মাণ কাৰ্য পূৰ্ণ গতিত চলি আছে। আৰু আনহাতে সুদূৰ প্ৰায় 3500 কিলোমিটাৰ দূৰত থকা থাইলেণ্ডৰ পৰাও, থাইলেণ্ডৰ এখন বিশেষ ঐতিহাসিক চহৰ অযোধ্যা বুলি তেওঁলোকে কয়, সেই ভূমিৰ পৰাও কিছু মাটি অনা হৈছে ৰাম মন্দিৰৰ বাবে।
যিহেতু থাইলেণ্ডৰ আৰু ভাৰতৰ সেই বহু পূৰ্বৰে পৰা আজি যুগ যুগ ধৰি কিছু সাংস্কৃতিক সাদৃশ্য কিছু আছে, সংস্কৃতিৰ মিল কিছু দেখা যায়, আৰু শ্ৰীৰামৰ ভক্তৰ যি সংখ্যা বা তেনেকৈ আচলতে থাইলেণ্ডৰ সংস্কৃতিৰো এটা ভাগ বুলি কোৱা হয়। সেই অনুসৰিয়েই থাইলেণ্ডৰ সেই ভূমিৰ কিছু মাটি লৈ অনা হৈছে অযোধ্যাৰ বাবে। মুঠৰ ওপৰত এক অন্যতম জাকত জিলিকা পৰিৱেশৰ সৃষ্টি হ'বলৈ গৈ আছে। এক প্ৰকাৰ যেন সেই তাহানিৰ ত্ৰেতা যুগৰ অযোধ্যাৰ যেন প্ৰতিফলন ঘটিবলৈ গৈ আছে ৰাম মন্দিৰ আৰু আশে পাশে, আৰু জাকত জিলিকা এটা পৰিৱেশৰ সৃষ্টি হ'বলৈ গৈ আছে প্ৰাণ প্ৰতিষ্ঠাৰ সেই সময়ছোৱাখিনিত, মাজত আৰু মাত্ৰ এইকেইটা দিনৰ অপেক্ষা। কিন্তু ইয়াৰ লগতে আৰু এটা লক্ষণীয় দিশ হৈছে যে অযোধ্যা আৰু ৰাম মন্দিৰৰ আশে পাশে প্ৰায় 15 কিলোমিটাৰ এই এলেকাটো যি মাটিৰ দাম, সেয়াও অৱশ্যে যথেষ্টখিনি বৃদ্ধি হৈছে আৰু সেয়া কেইবা গুণেও বৃদ্ধি হৈছে। 2019 চনত যি ৰাম মন্দিৰৰ প্ৰতিষ্ঠাৰ এক আৰম্ভণি হ'ল দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ এক ৰায়দানৰ জৰিয়তে, তাৰ পিছৰে পৰা বা তাৰ পূৰ্বলৈকে মাটিৰ যিখিনি দাম আছিলে বা মাটিৰ যি মূল্য আছিলে আজিৰ তাৰিখত সেয়া কেইবা গুণ বৃদ্ধি পাইছে। আজিৰ তাৰিখত অযোধ্যা জিলাখনৰ যি ৰাজহ বিভাগ অন্যতম এটা গুৰুত্বপূৰ্ণ আৰু ব্যস্ততাপূৰ্ণ বিভাগ হৈ পৰিছে, আৰু দৰ্শকৰো হয়তো বুজিবলৈ বাকী নাই যে ইয়াৰ মূল কাৰণেই হৈছে ৰাম মন্দিৰ। শেহতীয়া এটা তথ্যমতে অযোধ্যাৰ মূল মন্দিৰৰ প্ৰায় 3 কিলোমিটাৰ আশে পাশে বা 3 কিলোমিটাৰ ব্যাসাৰ্ধ এটা অঞ্চলত প্ৰতি বৰ্গ ফুট মাটিৰ দাম 3,000 টকাৰ পৰা 15,000 টকালৈকে হৈছেগৈ, আৰু অনাগত দিনকেইটাত সেই টকাৰ পৰিমাণ বা সেই মূল্য আৰু অধিক কেইবাগুণেও বাঢ়িব পাৰে, সেই ধৰণৰ সম্ভাৱনা এটাই প্ৰকট হৈ পৰিছে। মুঠৰ ওপৰত এতিয়া ব্যস্ততা চাৰিওফালে, ৰাম জন্মভূমিক লৈ ব্যস্ততা, এতিয়া অযোধ্যা ব্যস্ততাৰ তুংগত সকলোখিনি প্ৰক্ৰিয়া আগবাঢ়িছে, পূৰ্ণ প্ৰস্তুতি আগবাঢ়িছে আৰু অপেক্ষা ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ 22 জানুৱাৰী 2024ৰ সেই দিনটোলৈ।